অঁ নমস্কাৰ চাৰিদেউসকল চৰকাৰী কৰ্মচাৰীসকলৰ লগতে পেঞ্চনাৰসকলে জানিবলগীয়া এক অত্যন্ত শেহতীয়া খবৰ য'ত আপোনাৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে পুৰণা পেঞ্চনৰ লাভালাভ পাব কি নাপাব এই সম্বন্ধে এক শেহতীয়া খবৰ প্ৰকাশ পাইছে যিটো আপোনাৰ বিত্ত বিভাগৰ অধ্যক্ষতাত যি এন পি এছৰ ৰিভিউ কমিটি গঠন কৰি দিছিল সেই কমিটিৰ যি অধ্যক্ষ আছিল তেখেত আছিল টি বি সোমনাথন আৰু তেখেতে কৈছে যে বৰ্তমান সময়ত পুৰণি পেঞ্চন আপোনাৰ পুনৰাই প্ৰৱৰ্তন কৰা সম্ভৱ নহয় আৰু যাৰ ফলত তেখেতে কৈছে যে বিত্ত সচিব টি ভি সোমনাথনে জনায় যে বৰ্তমান সময়ত চৰকাৰে পুৰণা পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰাটো সম্ভাৱনা নহয় অন্যথা ইয়াৰ যি আপোনাৰ প্ৰভাৱ সেয়া আপোনাৰ সাধাৰণ নাগৰিকৰ ওপৰত পৰিব আৰু সেই গতিকে সোমনাথে কৈছে যে মই এজন বিত্ত বিভাগৰ বিষয়া হিচাপে জনাইছোঁ যে চৰকাৰে পুনৰ পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰা সম্ভৱ নহয় আৰু শেষ সিদ্ধান্ত যেনিবা চৰকাৰে গ্ৰহণ কৰিব আনহাতে চৰকাৰে যদি এই সিদ্ধান্ত গ্ৰহণ কৰে তেনেস্থলত চৰকাৰৰ হাতত আপোনাৰ এক ডাঙৰ এক বজাৰ সৃষ্টি হ'ব আৰু যাৰ ফলত চৰকাৰে যিমান পৰিমাণৰ জি এছ টি কালেকশ্যন সংগ্ৰহ কৰি টকা পইচা পায় তাৰে আধাতকৈ বেছি টকা এই পেঞ্চনৰ নামত সংগ্ৰহ কৰিব লাগিব আৰু ইয়াৰ যি আপোনাৰ চৰকাৰৰ ওপৰত ইয়াৰ ভাৰ পৰিব আনহাতে এই চৰকাৰ গুচি যোৱাৰ পিছত যি নতুন চৰকাৰ আহিব সেই নতুন চৰকাৰেও টেক্সৰ সম্পূৰ্ণ আধা টকাতকৈ বেছি টকা আপোনাৰ কৰ্মচাৰীসকলৰ পেঞ্চনৰ নামত খৰচ কৰিব লাগিব সেয়েহে ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি পুৰণা পেঞ্চন কোনো পদ্ধতি দিয়া সম্ভৱ নহয় যদিও সেই সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিব কিন্তু বিদ্য বিভাগৰ অধ্যক্ষ টি ভি সোমনাথে ইয়াকে জনাবলৈ দিছে যদিও এন ভি চি অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে যি পঞ্চাছ শতাংশ পেঞ্চনৰ গেৰেণ্টি খুজি আছে সেয়া চৰকাৰে দিব পাৰে বুলি তেখেতে জনাইছে আনহাতে পঞ্চাছ শতাংশ পেঞ্চন পোৱাৰ পিছতো পৰৱৰ্তী পে' কমিশ্যনত আপোনাৰ ডি এ আৰু পে' কমিশ্যনৰ লাভ সেয়াও চৰকাৰে দিব পাৰে বুলি জনাইছে কিন্তু এই ক্ষেত্ৰত চৰকাৰে বিত্তীয় পৰিস্থিতিৰ মুখামুখি হ'ব লাগিব আনহাতে এন পি এছৰ সংশোধনীহে চৰকাৰে কৰিব পাৰে বুলি জনাইছে আৰু সেয়েহে বিত্ত বিভাগৰ অধ্যক্ষজনে জনাইছে যে বৰ্তমান সময়ত চৰকাৰে পুৰণা পেঞ্চন কেতিয়াও দিয়াটো সম্ভৱ নহয় যদিও সেই সিদ্ধান্ত চৰকাৰে ল'ব আৰু এই গুৰুত্বপূৰ্ণ খবৰটো প্ৰকাশ পোৱা আমি পোনে পোনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ভিডিঅ'টো নিশ্চয় এটা লাইক দিব আনহাতে কৰ্মশ্ৰেণীৰ পেঞ্চনৰ প্ৰতিটো শেহতীয়া হ'বৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম